নাই চাওক, অসম অৰুণাচল সীমান্ত ধেমাজি জিলাৰ বৰদলনী জয়ৰামপুৰ পানবাৰীত যি ঘটনা সংঘটিত হৈছে, আচলতে এই এটা অমানৱীয় ঘটনা সংঘটিত হৈছে। আমি এই ঘটনাক তীব্ৰভাৱে গৰিহণা জনাইছোঁ। আমি দেখিবলৈ পাইছিলোঁ যে অসম আৰু অৰুণাচলৰ যি সীমা বিবাদ, এই সীমা বিবাদৰ সমস্যা দীৰ্ঘদিন ধৰি এই সীমা বিবাদৰ সমস্যা চলি আহিছে। আমি বাৰে বাৰে আমাৰ অসমৰ দল সংগঠন সংবাদ মাধ্যমে বাৰে বাৰে অসম চৰকাৰক দাবী জনাইছিল, কেন্দ্ৰীয় চৰকাৰক দাবী জনাইছিল যে এই অসম আৰু অৰুণাচলৰ যি সীমা সমস্যা, এই সীমা সমস্যা সমাধান কৰিব লাগে। কিন্তু আমি দেখিবলৈ পালোঁ যে আমাৰ অসমৰ ডাইনামিক যিজন আমাৰ মুখ্যমন্ত্ৰী, সততে তেওঁ নিজকে চাণক্য বুলি তেওঁ প্ৰচাৰ কৰি খুব ভাল পায়, এই এজন মুখ্যমন্ত্ৰীয়ে কিন্তু দিল্লীত গৈ একমাত্ৰ অকল অমিত শ্বাহৰ লগত আলোচনা কৰি আজি এই যি আমাৰ অসম আৰু অৰুণাচলৰ যি সীমা সমস্যা, এই সীমা সমস্যাৰ নামত একমাত্ৰ অকল দিল্লীত ভেকু ভাওনা কৰাহে আমি দেখিবলৈ পালোঁ। খুবেই স্পষ্টভাৱে কৈছোঁ, আজি যোৱাকালি ধেমাজি জিলাত যি ঘটনা সংঘটিত হৈছে, এই ঘটনাৰ পাছতে আজি আমাৰ ইয়াৰ মাৰ্গেটাবাসী ৰাইজ শংকিত হৈছে, আজি আমাৰ জাগুণবাসী ৰাইজ শংকিত হৈছে। কাৰণ আমি ইয়াতে একেবাৰে সীমামূৰীয়া স্থানত বসবাস কৰোঁ, আমি 4-5 কিলোমিটাৰ পাৰ হৈ আগুৱাই গ'লে আমাৰ অৰুণাচল আমাৰ সীমা। গতিকে আমি বাৰে বাৰে দাবী জনাইছিলোঁ যে সীমা সমস্যাটো একেবাৰে সমাধান হ'ব লাগে, সম্পূৰ্ণৰূপে সমাধান হ'ব লাগে। কিন্তু কোনো এখন চৰকাৰে এই সীমা সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত গুৰুত্ব আৰোপ নকৰিলে। আৰু আমি দেখিবলৈ পাইছোঁ যে যোৱাকালি আমাৰ দুজনকৈ অসমীয়া যুৱকক হত্যা কৰি দিয়া হ'ল, আৰু দুজন যুৱক ইতিমধ্যে তেওঁ আঘাতপ্ৰাপ্ত হৈ আছে বুলি আমি ইতিমধ্যে খবৰ পাইছোঁ। আৰু এটা খবৰ অনুযায়ী যে আৰু 3 জনমান যুৱকক তেওঁলোকে ধৰি লৈ গৈছে। গতিকে এই গোটেই ঘটনাটো যিহেতু এটা খুবেই অমানৱীয় ঘটনা, আৰু আমাৰ অসমৰ মুখ্যমন্ত্ৰী কিন্তু এই গোটেই ঘটনাটোৰ ওপৰত কিন্তু তেওঁ নিজৰ স্থিতি স্পষ্ট কৰিব লাগিব। আমি বাৰে বাৰে কৈ আহিছিলোঁ যে সমস্যাবিলাক সমাধান কৰিব লাগিব। অসম অৰুণাচলৰ যি এটা সমস্যা, দীৰ্ঘদিনীয়া এটা সমস্যা, এই সমস্যাটো মীমাংসাৰ মাজৰে, আলোচনাৰ মাজৰে কিয় সমাধান কৰিব পৰা নাই আজিলৈকে সমস্যাটো সমাধান কৰিব পৰা নাই। গতিকে আমি খুবেই স্পষ্টভাৱে ক'ব বিচাৰিছোঁ, যিসকলৰ মৃত্যু হৈছে, মৃত্যু হোৱা লোকসকলক পৰিয়ালক ক্ষতিপূৰণ দিব লাগিব, সংস্থাপনৰ ব্যৱস্থা কৰিব লাগিব, আৰু যিসকল এতিয়া আঘাতপ্ৰাপ্ত হৈ আছে তেওঁলোকক সম্পূৰ্ণ চিকিৎসাৰ ব্যৱস্থা কিন্তু অসম চৰকাৰে কৰিব লাগিব। এইটো খুবেই স্পষ্টভাৱে কৈছোঁ। আৰু আজি আমি মাৰ্গেৰিটাৰ পৰা, আমি আজি জাগুণৰ পৰা এটা কথা খুবেই স্পষ্ট কৈছোঁ যে আমাৰ ইয়াৰ যি অসম অৰুণাচলৰ যি সীমা সমস্যা আছে, এই সীমা সমস্যা অতি কম দিনৰ ভিতৰত সমাধান কৰিব লাগিব। আমাৰ ইয়াৰ ৰাইজ শংকিত হৈছে, আমাৰ ইয়াৰ ৰাইজ চিন্তিত হৈছে যে ইয়াত যদি এনেধৰণৰ ঘটনা সংঘটিত হয়, আপোনালোকে দেখিছিলে যে আজি দুদিনমানৰ আগত যিধৰণৰ ঘটনা সংঘটিত হৈছিল, গতিকে ইয়াতো এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হ'ব পাৰে। সাধাৰণ পৰিৱেশ দিৱসৰ পালন কৰিবলৈ যাওঁতে সাধাৰণ আমাৰ অসমীয়া যুৱকসকলক যিধৰণে হত্যা কৰি দিয়া হ'ল, তাৰপিছতো আজি মুখ্যমন্ত্ৰীয়ে কিন্তু দম্ভালি মাৰি আছে। আজি মুখ্যমন্ত্ৰীয়ে টুইট কৰিছে, ৰণোজ পেগু ডাঙৰীয়া, আমাৰ শিক্ষামন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়া, সেই স্থানৰ মুখ্যমন্ত্ৰী, পানবাৰী আমাৰ জয়ৰামপুৰ য'ত সংঘটিত হৈছে ঘটনা, সেই তাৰ তেওঁ এজন আমাৰ বিধায়ক, তেওঁ স্বীকাৰ কৰিছে টুইটাৰ যোগেদি এই ঘটনাটো। কিন্তু আনফালেদি আমি দেখিবলৈ পাইছোঁ মুখ্যমন্ত্ৰীয়ে গোটেই ঘটনাটোক ডাইলুট কৰিবলৈ চেষ্টা, কাই আহোম যুৱ পৰিষদৰ তৰফৰ পৰা আজি এই বাৰ্তাটোকে দিব বিচাৰিছোঁ যে মাৰ্ঘেৰিটত অলপ দিনৰ আগতে আমি টাই আহোম যুৱ পৰিষদৰ পৰা আদি কৰি বহুকেইটা সংগঠনে একেলগে একত্ৰিত হৈ এই সীমা বিবাদৰ ওপৰত আমি প্ৰতিবাদ সাব্যস্ত কৰিছিলোঁ। তো তেনেস্থলত আমি এই সীমামূৰীয়া অঞ্চলত বাস কৰিও আজি আকৌ পুনৰাবৃত্তি হৈছে এই ধেমাজিৰ এখন সীমামূৰীয়া গাঁৱত দুজনকৈ আমাৰ আহোম সম্প্ৰদায়ৰ ব্যক্তিয়ে আজি প্ৰাণ হেৰুৱাবলগীয়া হ'ল। গতিকে অনাগত দিনতো আমি এয়া যে নহ'ব, মাৰ্ঘেৰিটাত যে তেনেকুৱা এটা কাৰ্য নহ'ব, তেনেকুৱা এটা ঘটনা নহ'ব, আমি সেইটো নৈ কৰিব নোৱাৰি। গতিকে আমি চৰকাৰক এটা আহ্বান জনাইছোঁ যে মাৰ্ঘেৰিটা, বিশেষকৈ মাৰ্ঘেৰিটাৰ নিচিনা এখন সীমামূৰীয়া ঠাইত চৰকাৰে অতি সোনকালে এই অৰুণাচলৰ লগত সুন্দৰভাৱে এটা সমস্যা সমাধান কৰি আমাক সুবিধা কৰি দিব বুলি আমি অনুৰোধ আশা কৰিছোঁ। অনাগত দিনত এই মাৰ্ঘেৰিটাত যে একেবাৰে সীমামূৰীয়া অঞ্চল, আমাৰ মাত্ৰ 8-10 কিলোমিটাৰ দূৰতে থকা অৰুণাচলবাসীৰ লগত আমাৰ কেইবাবাৰো তেনেকুৱা সংঘাত হৈ গৈছে। গতিকে আমি আশা কৰিছোঁ যে মাৰ্ঘেৰিটা তেনেকুৱা ধৰণৰ পুনৰাবৃত্তি যেন নহয়। গতিকে মাৰ্ঘেৰিটাতে বুলি নহয়, অসমৰ বিভিন্ন সীমামূৰীয়া অঞ্চলসমূহত এনেধৰণৰ ঘটনা প্ৰায়ে হৈ আহিছে। গতিকে টাই আহোম যুৱ পৰিষদৰ পৰা আমি দাবী জনাইছোঁ যে এই সীমাৰ বিবাদটো চৰকাৰে অতি শীঘ্ৰেই যেন সমস্যা সমাধান কৰিবলৈ আমি আহ্বান জনাইছোঁ।